হ্যালো এভরিওয়ান, কি খবর আপনার? আশা করো সকলো ভালে আছে। আর মানে আজি আহিছো ইউনিসেক্স বিউটি পার্লার এখনত। মই হেয়ার কাট করবলে আহিছো আর এইখানে হচ্ছে সেই বিউটি পার্লারখন। আর এটা মানে আপনার দাদাই হেয়ার কাট কেন করে দিছে মানে আপনার ভালদরে দেখাই গেছো।
আৰু অলমষ্ট মোৰ হেয়াৰ কাট হৈ গৈছে, এতিয়া ড্ৰাই কৰি দিব। আৰু ফাইনেলি মোৰ হেয়াৰ কাট হৈ গ'ল, বহুত চুটি হৈ গ'ল চুলিখিনি। কেনেকুৱা লাগিছে কমেণ্ট বক্সত আপোনালোকে জনাব। মই কিন্তু বিৰাট হেপ্পী, মোৰ বিৰাট ভাল লাগিছে। আপোনালোকেও জনাব কেনেকুৱা লাগিছে। আৰু ফাইনেলি হেয়াৰ কাট কৰিলোঁ, ইয়ে। কেনেকুৱা লাগিছে জনাবচোন আপোনালোকে কমেণ্ট বক্সত। বহুত চুটি হৈ গ'ল, চুটি কৰিবই মন আছিলে বাৰু, লুকটো অলপ চেঞ্জ কৰিব মন আছিলে, কিমাননো একে থাকিব, সেইকাৰণে চুটি কৰিলোঁ। আৰু চুটিখনেও বেয়া হৈ গৈছিলে। চ' যদি আজি ভিডিঅ'টো চাই ভাল পালে তেনেহ'লে লাইক কৰিব, শ্বেয়াৰ কৰিব আৰু চেনেলটো ছাবস্ক্ৰাইব কৰিব একেবাৰেই নাপাহৰিব। পুনৰ লগ পাম নতুন ভিডিঅ'ৰ সৈতে। বাই বাই।